हाय गाइज, मैं कविता শইকীয়াই আপোনালোকক পোন প্রথমবারৰ বাবে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আজি আমাৰ ঘৰখনৰ বাবে এক বিশেষ আনন্দৰ দিন, হেয়ে ভাবিছো আমাৰ আনন্দৰ দিনটো আপোনালোকৰ সকলোৰে লগত শ্বেয়াৰ কৰো। হেয়ে মই এটা সৰুকৈ ভ্লগ আগবঢ়াইছো। বলকচোন আমি ভিডিঅ'টো আৰম্ভ কৰো। আজি আমার ভন্টিয়ে অসম সরকারে আগবহা বাণীকান্ত কাকতি বঁটা আনিবৰ কাৰণে গৈ আছে। আপোনালোকে জানেই আমাৰ হিমন্ত মামাই দিয়া স্কুটি আনিবলৈ গৈছে তাই। এয়া আমি গৈ আছো দুইজনী ঘৰৰ পৰা ওলাই। আমি ঘৰৰ পৰা গৈ আছো দুইজনী। তাই 2019 চনত উত্তীৰ্ণ হৈছিলে উচ্চতৰ মাধ্যমিক, আৰু তাই পঢ়িছিলে পয়াস একাডেমি জুনিয়ৰ কলেজ গোলাঘাটত। জুনিয়ৰ কলেজ পয়াস একাডেমিৰ পৰা তাই উত্তীৰ্ণ হৈছিলে। এয়া আমি খোজকাঢ়ি গৈ আছোঁ আৰু ৰঙাজান পাইছোঁগৈ আমি ঘৰৰ পৰা। আমি এতিয়া গাড়ীতে যাম, মেজিকত যাম দুইজনী। এয়া আমি ৰঙাজান পালোহি। আমাৰ আজি এখেতে গাড়ী আনিব নোৱাৰিলে, সেইকাৰণে আমি দুইজনী মেজিকতে যাবলৈ ওলাইছোঁ। আৰু ভণ্টিয়ে এয়া ৰঙাজানৰ ATMত সোমাইছে, তাই পইচা উলিয়াব। চাওকচোন কিমান সুন্দৰ পৰিৱেশ হৈ আছে, ঠাণ্ডা যিহেতু লকডাউন হৈ আছে, দোকানবোৰ বন্ধ কৰিলে। আৰু আমি গাড়ীত উঠিলোঁ, এতিয়া আমি গাড়ীত গৈ আছোঁ, মেজিকত গৈছোঁ। যেতিয়া আমি গৈ থাকোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, আৰু কি কি হয় আমি দেখাই থাকিম। এতিয়া আমি গোলাঘাট পাই গ'লোহি। গোলাঘাটত আমি মেজিকৰ পৰা নামিলোঁ। মেজিকৰ পৰা নামি আমি বেটেৰী ৰিক্সাত উঠিলোঁ। বেটেৰী ৰিক্সাত আমি এতিয়া গৈ আছোঁ বেঙেনা খোৱা হিৰো ডিলাৰলৈ গৈ আছোঁ, তাতে স্কুটি দিব। এয়া বাইক ভনীক আমি দুইজনী বেটেৰী ৰিক্সাত গৈ আছোঁ। ভণ্টিৰ মনটো একেবাৰে পূৰা ফূৰ্তি হৈ আছে, তাই যিহেতু আজি স্কুটি পাব। দুইজনী আমি গৈ আছোঁ। আমি বেটেৰী ৰিক্সাত গৈ আছোঁ। আপোনালোকে চাউণ্ডটো ইগন'ৰ কৰিব, কাৰণ চাউণ্ডটো আহি আছে। এতিয়া আমি ডিলাৰৰ ওচৰ পাওঁ পাওঁ হৈছোঁগৈ, পাই গৈছোঁহি আমি ডিলাৰ বেঙেনা খোৱা হিৰো ডিলাৰ। চিনি পাবই আপুনি আপোনালোকে কিছুমানে। এয়া আমি ডিলাৰ পাই গ'লোহি। হোৱা স্কুটিবিলাক থৈ দিছে। এতিয়া আমি বেটেৰী ৰিক্সাৰ পৰা নামিছোঁ ডিলাৰলৈ। আমি এতিয়া সোমাই যাম। ইয়াতে অসম চৰকাৰে আগবঢ়োৱা বাণীকান্ত কাকতি বঁটাৰ গোলাঘাট জিলাৰ তাৰমানে পোৱা ছাত্ৰীসকলক স্কুটিবিলাক দিছে, বেঙেনা খোৱা হিৰো ডিলাৰ। আহিব আপোনালোকে ইয়াতে যদি গাড়ী ল'ব বিচাৰে। এতিয়া আমি দুইজনী ভিতৰলৈ সোমাই যাম, তাৰপিছতে কি হয় আপোনালোকক দেখাই আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। ফাইনেলি আমি ডিলাৰৰ ভিতৰত আহি পাই গ'লোহি। এতিয়া ডিলাৰৰ ভিতৰত বহি আছোঁ, নাম মাতিব আৰু। এয়া
দুইজনী আমি বহি আছোঁ। এতিয়া ভণ্টিক মাতিলে আৰু তাই ৰেজিষ্ট্ৰেশ্যনৰ কাম কিছুমান কৰি আছে। মই বহি আছোঁ, তাই হেলমেট ল'ব আৰু ৰেজিষ্ট্ৰেশ্যনৰ কামবিলাক ইয়াতে কৰিছে। ফাইনেলি আমাৰ ভিতৰ কামবিলাক হৈ গ'ল আৰু আমি স্কুটি চলাই আহিলোঁ। সৌখন ভণ্টিৰ স্কুটি কাষতে থকাখন, তাইৰ চিৰিয়েল নাম্বাৰ আছিলে 491 আৰু তাই ফাইনেলি স্কুটিখন পালে আৰু পাই মেলি তাই ফটো উঠিছে। তাই নামত হৈ গ'ল স্কুটি। এতিয়া আমি ইয়াতে স্কুটিখনৰ কিছুমান বস্তু লগাই নিম, সেইকাৰণে আমি ইয়াত সোমাইছোঁ। তাৰপিছত আমি আহি আছোঁ, আহি BOC পালোহি এৰেঙাপাৰা। এৰেঙাপাৰা BOC পালোহি, ইয়াতে আমি তেল ভৰাম। যিহেতু নতুন স্কুটি ন, যাবলৈ তেল অলপ ভৰাই লৈছোঁ এৰেঙাপাৰা BOCত। এইখিনিতে আৰু এটা কথা কওঁ, আমাৰ ভণ্টিয়ে মেট্ৰিক পৰীক্ষাটো আনন্দৰাম বৰুৱা বঁটা পাবলৈ সক্ষম হৈছিলে আৰু আজি হাই ছেকেণ্ডেৰীটো বাণীকান্ত কাকতি বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। সেইকাৰণে মনটো তাই বেছিয়ে ফূৰ্তি লাগিছে, আমাৰ সকলোৱে ফূৰ্তি লাগিছে বাৰু। আৰু ভৱিষ্যতেও যাতে তাই এনেকৈ পঢ়াৰ ক্ষেত্ৰত আগুৱাই গৈ থাকিব পাৰে আপোনালোকেও আশীৰ্বাদ কৰিব। এতিয়া আমি BOC পৰা ওলাই ঘৰলৈ আহি আছোঁ এৰেঙাপাৰা। ভণ্টিৰ হাঁহি দেখিছেনে, তাই ফূৰ্তিত একদম ক'ব নোৱাৰা হৈ আছে। স্কুটি পাইছে যিহেতু তাই আজি, মানে নিজে কিনাতকৈ কোনোবাই দিয়া বস্তুটো পালে বেছি ভাল লাগে ন। তাই ভিডিঅ' কৰি আহিছে আৰু আমি দুইজনী আহি আছোঁ। এয়া আমি ধনশিৰি দলং পাইছোঁহি। ধনশিৰি দলঙৰ আমি আহি আছোঁ। এতিয়া আমি ৰঙাজান পাই গ'লোহি। ৰঙাজানত আমি মিঠাই ল'বলৈ সোমাইছোঁ। যিহেতু নতুন স্কুটি নিছোঁ, চাহ খাব লাগিব মিঠাই, সেইকাৰণে লৈ লৈছোঁ। এয়া আমাৰ মিঠাই লোৱা হৈ গ'ল। আমি এতিয়া ঘৰলৈ গৈ আছোঁ, ঘৰ পামগৈ আৰু। এয়া মই স্কুটি ঘৰলৈ চলাই লৈ গৈছোঁ, ঘৰ পাই গ'লোহি। এয়া ভিনীয়েকে স্কুটিত গামোচা বান্ধিছে। ভিনীয়েক গৈছিলে আমাতকৈ আগত আহিলে আৰু এতিয়া মা, এয়া মায়ে গামোচা দিছে আৰু এয়া ভণ্টি, ভণ্টিয়ে পূজা কৰিছে নতুন স্কুটি। যিহেতু নতুন স্কুটি আনিছে ন, সেইকাৰণে অলপ নিয়ম কৰি দিছে আৰু। এয়া মায়ে চকাত অলপ পানী ঢালি দিছে আৰু ভণ্টিয়ে পূজা কৰি আছে।
আৰু সকলোৱে মিলি আমি ইয়াত চাহ খাইছোঁ, পাৰ্টি খাইছোঁ আমি। আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিছোঁ। আজি আমাৰ বিশেষ দিনটো আপোনালোকৰ সকলোৰে লগত শ্বেয়াৰ কৰিলোঁ। প্লিজ ভাল লাগিলে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক আৰু কমেণ্ট কৰিব।